নমস্কাৰ বন্ধুসকল বন্ধুসকল দুহেজাৰ ওঠৰ বৰ্ষত আৰু ঊনৈছ বৰ্ষত যিসকল ছাত্ৰীয়ে শিক্ষাৰ্থীৰে মেট্ৰিক পৰীক্ষাত হায়াৰ ছেকেণ্ডেৰী তেওঁলোকক স্কুটি প্ৰদান কৰিব অৰ্থাৎ প্ৰজ্ঞান ভাৰত স্কীমৰ যি স্কুটি প্ৰদান কৰা হয় সেইটো তেওঁলোকৰ ইতিমধ্যে মেৰিট লিষ্ট আহিছে কিন্তু বহুতৰে প্ৰব্লেম হৈ গৈছে কিছুমানৰ নাম অহা নাই পাৰ্চেণ্টেজ বহুত তাতকৈ কম নম্বৰ পোৱা পাৰ্চেণ্টেজবিলাকে নাম আহিছে বেছি নম্বৰ পোৱা যোৱাৰ ইয়াতে লিষ্টত নাম নাই কিছুমানৰ ইয়াতে কলেজবিলাক ছেম আহিছে কলেজবিলাক কোনো ধৰণৰ প্ৰব্লেম হৈ আছে যে যিটো কলেজ বা স্কুলৰ পৰা পৰীক্ষা দিছিল সেইটো কলেজৰ নাম ইয়াতে নাই কিছুমানৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মিলা নাই কিছুমানৰ মোবাইল নাম্বাৰটো এক্টিভ নাই অৰ্থাৎ মোবাইল নাম্বাৰটো মিলা নাই কিছুমান আৰু এইটো কথা বহুতেই ভাবি আছে যে এইটো আমি কেনেকৈ এপ্লাই কৰিম বা এইটো এপ্লাই কৰিব লাগিব নেকি বা কি কি ডকুমেণ্টছ ক'ত কি জমা দিব লাগিব নেক্সট আৰু কথা বহুতে এইটো কথা সুধিছে যে এইটো ক'ৰ পৰা ডিষ্ট্ৰিবিউচন কৰা হ'ব অৰ্থাৎ এইটো ক'ৰ পৰা বিতৰণ কৰা হ'ব আমি ক'ৰ পৰা ৰিচিভ কৰিব লাগিব আৰু নেক্সট বহুতে এইটো কথা সুধিছে যে বেছি নম্বৰ পাইছে কিন্তু কম নম্বৰ পোৱা যেনেহে নাম আহিছে বেছি নম্বৰ পোৱাজনৰ নাম অহা নাই এইবিলাক সুধিছে আৰু কিছুমান সুধিছে এইটোৱে ফাইনেল লিষ্ট নেকি বা এই এনেকৈ সুধিছে যে ইয়াৰ পিছত আকৌ ছেকেণ্ড লিষ্ট আহিব নেকি তো সকলোকেইটা প্ৰশ্নৰ উত্তৰ মই আজি এইবিলাক আপোনালোকক জনাবলৈ চেষ্টা কৰিম তো ভিডিঅ'টো আপোনাৰ সম্পূৰ্ণ শেষলৈ চাই থাকিব আপোনালোকে ডি এই চি আপোনালোকে ৱেবছাইটত গৈ আপোনালোকে এইটো ডাউনলোড কৰি ল'ব পাৰিব অৰ্থাৎ যি আপোনাৰ লিষ্ট সেইটো আপোনালোকে ইয়াৰ পৰা চাব পাৰিব আপুনি ইয়াৰ পৰা আহিলে ইয়াতে যি অফিচিয়েল ৱেবচাইট আছে ইয়াতে ক্লিক কৰি আপোনালোকে তলফালে গ'লে আপোনালোকে চাব পাৰিব ইয়াতে আপোনালোকে থ্ৰিডত ক্লিক কৰি আপোনালোকে ডেস্কটপ চাইটটো লগাই দিব আৰু ইয়াতে ডকুমেণ্ট অপশ্যন ক্লিক কৰিব ইয়াৰ পিছত লেটাৰছত ক্লিক কৰিব আৰু ইয়াৰ পিছত দুহেজাৰ ওঠৰ নে ঊনৈছ সেইটো আপুনি চিলেক্ট কৰিব লাগিব চাওক দুহেজাৰ ঊনৈছটো মই চিলেক্ট কৰিছোঁ ইয়াত চিলেক্ট কৰাৰ পিছত এনেকুৱা হৈছে এইখিনিতে মই এটা কথা আপোনাক জনাব বিচাৰিছোঁ যে ইয়াতে যিকেইটা ডিষ্ট্ৰিক্ট আহি ইয়াতে লিখা আছে ইয়াতে পাক্সা ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে উল্লেখ নাই কিন্তু ওপৰত যিটো আছে ইয়াতে লিষ্ট অফ বেনিফিচিয়াৰী গাৰ্লছ ষ্টুডেণ্ট আণ্ডাৰ প্ৰজ্ঞান ভাৰতী স্কিম ফৰ দ্য ইয়াৰ দুহেজাৰ ঊনৈছ এইটো হ'ল বাক্সা ডিষ্ট্ৰিক্টৰ প্ৰথম যিটো আছে সেইটোৱে বাক্সা ডিষ্ট্ৰিক্টৰ হয় আৰু বাকীবিলাকতো ইয়াতে ডিষ্ট্ৰিক্টৰ নাম উল্লেখ কৰা আছে তো বন্ধুসকল ইয়াৰ পৰা আপোনাক ডাউনলোড কৰি ল'ব লাগিব এতিয়া আপোনাৰ কুৱেশ্যনকেইটাৰ মই এনচাৰ দি আছোঁ যে ইয়াতে কোনটো কি হয় প্ৰথমতে ইয়াতে কোৱা হৈছে যে নাম অহা নাই বহুতে নাম অহা নাই চাওক যদি নাম অহা নাই সেইটো মই আপুনি একো কৰিব না নোৱাৰি বা ইয়াতে কোনো ধৰণৰ অসুবিধা বা এইটো চলিচনৰ বাবে কোনো ধৰণৰ ইয়াতে ৰাস্তা বা উপায় দিয়া নাই এইটো এটাই উপায় আছে সেইটো ডি এই চি গুৱাহাটীত যি অফিচ আছে তাত গৈ আপুনি হয়তো যোগাযোগ কৰিব পাৰে তাৰ পৰা হয়তো আমাৰ আপোনালোকে যিকোনো এটা চলিশ্যন পাব পাৰে কিন্তু সেইটো কনফাৰ্ম নহয় আপোনালোকে এবাৰ চাব পাৰে ত' ইয়াৰ নেক্সট কুৱেশ্যনটো হৈছে যে কলেজৰ নামবিলাক ছেম আছে ইয়াতে চাওক ইয়াতে যি কলেজৰ নাম লিখা আছে ইয়াত চাওক কলেজৰ নামটো ছেম আছে তো বন্ধু অকল মই আপোনাক ক'ব বিচাৰিছোঁ ইয়াতে কলেজৰ যি নাম আছে এইটো কলেজ মানে আপুনি য'ৰ পৰা পৰীক্ষা দিছিল সেইটো কলেজ নহয় এইখন কলেজৰ পৰা আপোনাক গাড়ীখন দি হ'ব স্কুটিখন দি হ'ব অৰ্থাৎ ডিষ্ট্ৰিবিউশ্যন কৰিব এইখন কলেজৰ পৰা তাৰপিছত কোৱা হৈছে যে বহুতে কৈছে যে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মিলাই নাই জাষ্ট নামটোহে আহিছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মিলা নাই তো বন্ধুসকল এই ক্ষেত্ৰত মই আপোনাক ক'ব বিচাৰিছোঁ যদি আপোনাৰ নাম ইয়াতে সন্নিষ্ট হৈছে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মিলা নাই মোবাইল নাম্বাৰটো মিলা নাই ৰোল নাম্বাৰটো মিলা নাই তেনেহ'লে আপোনাৰ সেই নামটো আপোনাৰ নহয় আপোনাৰ ছেইম নামত বেলেগ এজনৰহে সেই নামটো চ' নেক্সট আৰু কিছুমানে কুৱেশ্যন কৰিছে যে মোবাইল নাম্বাৰটো মিলা নাই চাওক মোবাইল নাম্বাৰটো সেইটো নিমিলে হ'ব পাৰে সেইটো ডাঙৰ কথা নহয় আপুনি যেতিয়া হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিছিল ফাইনেল একজাম তেতিয়া আপুনি যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিল আপুনি যিটো মোবাইল নম্বৰ দিছিল সেইটো মোবাইল নম্বৰ ইয়াতে অন্তৰ্ভুক্ত হৈ গৈছে আৰু আপুনি নতুনকৈ কেনেকৈ এই মোবাইল নম্বৰটো এড কৰিব তাৰ পৰা আপোনালোকে ইয়াতে চাওক ইয়াতে দিয়া আছে ইয়াতে ন'ডেল অফিচাৰ আৰু ন'ডেল অফিচাৰৰ মোবাইল নম্বৰটো দিয়া আছে আৰু ইয়াতে চাওক ছেলচ মেনেজাৰ এই দুয়োজনৰ লগত আপোনালোকে কণ্টেক্ট কৰিব এইজনৰ লগত কণ্টেক্ট কৰিব লাগিব কণ্টেক্ট কৰি আপোনাৰ মোবাইল নম্বৰটো আপোনালোকে কাৰেকশ্যন কৰি ল'ব লাগিব ইয়াৰ পিছত নেক্সট কথাটো কোৱা হৈছে যে ডিষ্ট্ৰিবিউশ্যন ডিষ্ট্ৰিবিউশ্যন কোনদিনা কৰিব আপোনাৰ ন'ডেল অফিচাৰ বা আপোনাৰ চেলছ ইয়াতে যি মেনেজাৰক কণ্টেক্ট নাম্বাৰ দি আছে তেওঁলোকৰ পৰা আপোনাক সকলো বস্তু জানিব পাৰিব চ' নেক্সট এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন সুধিছে বহুতেই যে সেইটো আমি কেনেকৈ এপ্লাই কৰিম এইটো অফলাইন নে অনলাইন এপ্লাই কৰিব লাগিব তো বন্ধুসকল ইয়াতে মই আপোনাক ক'ব বিচাৰিছোঁ যে দুহেজাৰ বিছ বৰ্ষত যিসকলে স্কুটি দিয়া হৈছে অৰ্থাৎ যিসকলে পাইছে তেওঁলোকেও অনলাইন এপ্লাই কৰিব লগা হৈছিল কিন্তু দুহেজাৰ ওঠৰ আৰু ঊনৈছ বৰ্ষত যিসকলক দিয়া হ'ব অৰ্থাৎ যিসকল নাম আহিছে তেওঁলোকে ক'তো এপ্লাই কৰিব নালাগে ক'তো একো কি একো মানে আবেদন কৰিব নালাগে তেওঁলোকেও ঘৰত বহি থাকিলে হৈ যাব তেওঁলোকে ছেলচ মেনেজাৰ যি আছে তেওঁ আপোনাৰ লগত কণ্টেক্ট কৰিব আৰু আপোনাৰ যদি মোবাইল নম্বৰ এক্টিভ নাই তেনেহ'লে আপুনি নিজে যাব লাগিব তাত গৈ আপুনি ক'ব লাগিব তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো আপডেট হৈ যাব নেক্সট আৰু কিছুমান সুধিছে যে কম নম্বৰ পোৱাজনে নাম আহিছে বেছি নম্বৰ পোৱা যদি নাম অহা নাই চ' এইটো কথা মই আপোনালোকে ক'ব বিচাৰিছোঁ এই ক্ষেত্ৰত কৰিবলগীয়া একো নাই এইটো ডি এইচএহে গম পাব তেওঁলোকে কেনেকৈ কি কৰিছে কেনেকৈ বা এই লিষ্টটো উলিয়াইছে তেওঁলোকহে বুজি পাব আপোনাৰ যদি কোনো ধৰণৰ এনেকুৱা বিষয়ে হেল্প লাগে বা আপুনি জানি বিচাৰিছে তেনেহ'লে আপোনালোকে ডি এছৰ লগত কণ্টেক্ট কৰিব লাগিব তেতিয়া আপুনি এই বিষয়ে নিশ্চিতভাৱে জানিব পাৰিব এইটো অফিচিয়েল ন'টিছৰ জৰিয়তে তেনেকুৱা ধৰণৰ একো ধৰণৰ উল্লেখ কৰা নাই যিটোৰ জৰিয়তে আপুনি ঘৰত বহি জানিব পাৰিব তো নেক্সট আৰু এটা কথা হ'ল যে এইটো ফাইনেল লিষ্ট নেকি বা ইয়াৰ পিছতো আকৌ ছেকেণ্ড লিষ্ট আহিব নেকি তোমালোক এই ক্ষেত্ৰত মই আপোনাক কৈছে যে এই টুই ফাইনেল লিষ্ট হয় এ টু ফাইনেল লিষ্ট হয় আৰু কোনো ধৰণৰ ইয়াতে লিষ্ট নাহে ইয়াতে যিখিনি নাম আহিছে তেওঁলোকে ইয়াতে স্কুটিবিলাক পাই যাব আপোনালোকৰ হঠাৎ আপোনালোকে ক'ব বিচাৰিছোঁ যে আপোনাৰ নাম ইয়াতে আহিছে আপোনাৰ মোবাইল নাম্বাৰটো ঠিক আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ঠিকেই আছে ৰ'ল নম্বৰ ঠিকেই আছে তেনেহ'লে আপোনালোকে ক'তো যাব নালাগে ক'তো এপ্লাই কৰিব নালাগে আপোনালোকে ঘৰত বহি থাকক নিশ্চিত মানে আপোনাৰ ছেলচ মেনেজাৰ আৰু ইয়াতে যি নাম্বাৰ দি আছে ন'ডেল অফিচাৰ আপোনাক কণ্টেক্ট কৰিব আপোনাক কণ্টেক্ট কৰি আপোনাক সেই স্কিটিখন দি দিব অৰ্থাৎ কোনদিনা দিব ক'ত যাব লাগিব আপোনাক সকলো বস্তু জনাই দিব আপোনাক কণ্টেক্ট কৰিব আৰু যদি আপোনাৰ কণ্টেক্ট নাম্বাৰটো এক্টিভ নাই তেনেহ'লে আপুনি তাত গৈ আপোনাৰ অৰ্থাৎ চেলছ মেনেজাৰত কণ্টেক্ট কৰি আপোনালোকে সকলো বস্তু জানি লওক আৰু আপোনাৰ মোবাইল নাম্বাৰটো আপডেট কৰিব লাগিব কোনদিনাখন দিয়া হ'ব সকলো বস্তু তেওঁৰ পৰা আপোনালোকে জানিব পাৰিব আশা কৰোঁ নিশ্চয় বুজি পাব যিসকলে এই ক্ষেত্ৰত কমেণ্ট কৰিছিল তোমালোক যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো নতুনকৈ অৱশ্যে ছাবস্ক্ৰাইব কৰিব